নকৰি দোকান বা এইবিলাকত জব এপ্লাই কৰিছিলোঁ। তেনেকৈ এপ্লাই কৰোঁতে মানে কোনোবা দুষ্ট চক্ৰই মোৰ পেন কাৰ্ড আধাৰ কাৰ্ড এইবিলাক পাই মেলি দিল্লীৰ কোনোবা এটা ব্ৰাঞ্চত একাউণ্ট খুলিছে। সেই একাউণ্ট খুলি মানে বেলেগ মানুহৰ পৰা ফ্ৰড কৰি পইচা ট্ৰানজেকশ্যন কৰি আছে। তেওঁৰ নামত এটা একাউণ্ট খুলিলে, একাউণ্ট খুলি পেলাই বহুত ট্ৰেঞ্জেকশ্যন হৈছে। ট্ৰেঞ্জেকশ্যন হৈছে তাৰ ওপৰত এটা চাইবাৰ আইটি এক্টৰ আণ্ডাৰ এটা কেছ ৰেজিষ্টাৰ হৈছে। কিন্তু ডাঙৰ কথা হ'ল কি, এই ল'ৰাজনে নেজানে, এই একাউণ্টটোৰ বিষয়ে নেজানে, একাউণ্ট আছেনে নাই সেই বিষয়টোৱে নেজানে। তেওঁ কোৱা মতে তেওঁৰ আধাৰ কাৰ্ড আৰু পেন কাৰ্ডখন তেওঁ নকৰি ডট কম বুলি বা এনেকুৱা কিছুমান ৱেবছাইটত থাকে, তাত এপ্লাই কৰিছিল। তাৰ পৰা আধাৰ কাৰ্ড আৰু পেন কাৰ্ডখন খুব সম্ভৱ লৈ গৈছে, কিবা কৰি লৈ গৈছে। লৈ গৈ পেলাই ফটো লৈ পেলাই IDFC ফাৰ্ষ্ট বেংক বুলি এটা বেংকত একাউণ্ট খোলা দেখাইছে। কিন্তু তেওঁ কোনোদিনে সেই IDFC বেংকত দেখা নাই, তালে যোৱা নাই। তেওঁ মাকৰ নাম দিছে, তেওঁলোকে ভুলকে দিছে। আধাৰ কাৰ্ডত যিটো তেওঁৰ নম্বৰ আছে সেই নম্বৰটো নহয়, বেলেগ এটা নম্বৰ দি মানে একাউণ্টটো খুলিছে। তেওঁলোকক মাতি পঠাইছে। এতিয়া ল'ৰা দুখীয়া ল'ৰাকেইজন তালৈ যাবলৈও বহুত খৰচ হয়, তেওঁলোকে এনেই নিব নোৱাৰে। আৰু মই পাৰ্চনেলিও জানো তেওঁলোকৰ অৱস্থা খুব বেয়া। এইবিলাকত আমাৰ বহুত যুৱক হয়তো ফচিছে। ল'ৰাজন মোৰ ওচৰলৈ আহিলে, এখন নটিচ পাইছিলে, 41 CRPC চাইবাৰ কাম পুলিচ ষ্টেচন বেংগলোৰৰ মানে কৰ্ণাটকৰ এখন পালে। মই চালোঁ এখন নটিচখন, প্ৰথমতে আমি ভাবিছিলোঁ ফেক হয়, তাৰপিছত দেখিলোঁ নহয় নটিচখন ঠিকে আছে, শুদ্ধ নটিচ। এখন 41 CRPC নটিচ দিছে এটা কেছৰ কাৰণে। তাৰপৰা কথাখিনি পিছত গম পালোঁ যে তেওঁৰ নামত এটা একাউণ্ট খুলিলে, একাউণ্ট খুলি পেলাই বহুত ট্ৰেঞ্জেকশ্যন হৈছে। ট্ৰেঞ্জেকশ্যন হৈছে তাৰ ওপৰত এটা চাইবাৰ আইটি এক্টৰ আণ্ডাৰ এটা কেছ ৰেজিষ্টাৰ হৈছে। কিন্তু ডাঙৰ কথা হ'ল কি, এই ল'ৰাজনে নেজানে, এই একাউণ্টটোৰ বিষয়ে নেজানে, একাউণ্ট আছেনে নাই সেই বিষয়টোৱে নেজানে। তেওঁ আমি এইটো ভাবিছোঁ, তেওঁ কোৱা মতে তেওঁৰ আধাৰ কাৰ্ড আৰু পেন কাৰ্ডখন তেওঁ নকৰি.com বুলি বা এনেকুৱা কিছুমান ৱেবছাইটত থাকে, তাত এপ্লাই কৰিছিলে। কাৰণ নিবনুৱা যুৱক, তেওঁলোকৰ চাকৰিটো বিচাৰিয়ে থাকে, গতিকে তেওঁ ৱেবছাইটত তেনেকুৱা পেন কাৰ্ড বা আধাৰ কাৰ্ড দি পেলাই এপ্লাই কৰিছিলে। তাৰপিছত আমি ভাবিছোঁ যে তাৰ পৰা আধাৰ কাৰ্ড আৰু পেন কাৰ্ডখন খুব সম্ভৱ লৈ গৈছে, কিবা কৰি লৈ গৈছে। লৈ গৈ পেলাই তেওঁৰ ফটোখন যিখন আছে ইয়াত দি থোৱা আছে একাউণ্টত, যিখন ফটো আছে সেই ফটোখন আধাৰ কাৰ্ডৰ ফটো। ফটো লৈ পেলাই IDFC ফাৰ্ষ্ট বেংক বুলি এটা বেংকত একাউণ্ট খোলা দেখাইছে। কিন্তু তেওঁ কোনোদিনে সেই IDFC বেংকত দেখা নাই, তালৈ যোৱা নাই। আৰু তাত কিছুমান ভুল আছে, তেওঁ আন মেৰিট বুলি দেখাইছে তেওঁ সেইটো সেইখনত, তেওঁ একাউণ্টত তেওঁ মেৰিট নহয়, সৰু ল'ৰা। গাঁওবুঢ়াই প্ৰমাণ পত্ৰ দিছে। তাৰ উপৰি তেওঁ মাকৰ নাম দিছে, তেওঁলোকে ভুলকৈ দিছে। আধাৰ কাৰ্ডত যিটো তেওঁৰ নম্বৰ আছে সেই নম্বৰটো নহয়, বেলেগ এটা নম্বৰ দি মানে একাউণ্টটো খুলিছে। আৰু বহুত তেনেকুৱা ভুল আছে, ইমেইল আইডি হওক, চব বেলেগ বেলেগ এনেকৈ ভুল কৰিছে। আৰু তাত কেছ উইড্ৰলো দেখাইছে। ডাঙৰ কথা, তেওঁ কোনোদিন সেই বেংকটোলৈ গৈয়ে পোৱা নাই, ইয়াত অসমতে থাকে। অলপ দিনৰ আগতে মই আৰু এটা এনেকৈ ফোন পাইছিলোঁ, তেওঁলোকে কৈছে যে আমি এনেকুৱা ধৰণৰ কোনো একাউণ্ট খোলা নাই, হেৰি কৰা নাই, আমালৈ ফোন আহিছে বেংকৰ পৰা পইচা ধাৰ মাৰিব লাগে বুলি মোলৈ ফোন কৰিছিলে। কিন্তু মই তাৰপিছত দেখিলোঁ এইটো এখেতৰ এই ল'ৰাজন আহিলে মোৰ লগত থাকি এই ঘটনা এটা ঘটি আছে, তাৰমানে এনেকুৱা এটা ঘটনা। হয়তো আমাৰ এনেকুৱা যুৱক এইকেইজন ওলাইছে, এনেকুৱা আৰু বহুত ওলাব। কাৰণ এতিয়া তেওঁলোকে একো কৰা নাই, ক্ৰাইম কৰা নাই, একো নকৰোঁতে তেওঁলোকৰ ওচৰত এখন নটিচ আছে। ইয়াততো মই ভাবিছোঁ বেংক কৰ্তৃপক্ষ মিলি থাকিব লাগিব, নহ'লে বেংকৰ একাউণ্ট খুলিলে মানুহজনে পাৰ্চনেলি গৈ পেলাই খোলেগৈ, তাত মানুহজনে ফটো থাকে, ফটোৱে সৈতে দেখা পাব লাগিব, একে হ'লেহে বস্তুটো হ'ব। এনেকুৱা ধৰণৰ ক্ৰাইমবোৰ মানে এইটো খুব বেছি সচৰাচৰ হ'ব লাগিছে, এইটো এটা এৱাৰনেছৰ প্ৰয়োজন আছে। আৰু আমাৰ প্ৰশাসনেও আমাক যাতে সহায় কৰে, আমাৰ এই নিবনুৱা যুৱকসকলক যাতে সহায় কৰে, এনেকুৱা যাতে চক্ৰত নপৰে, ষড়যন্ত্ৰত যাতে নপৰে, সেইটো ওপৰতো যাতে এটা ব্যৱস্থা লয়। মই সেইটো এটা এইটো IDFC ফাৰ্ষ্ট বেংক বুলি আছে, IDFC ফাৰ্ষ্ট বেংক, বেংকটো আমি এইটো অকল IDFC ফাৰ্ষ্ট বেংক বুলি আমাৰ ওচৰত এইখন কাগজখন আমি দেখা পাইছোঁ। IFC একাউণ্টটো ৰূপম গগৈ বুলি আছে, কিন্তু তেওঁ IFC ক'ড আছে বেংকৰ,
IFC code to hold IDFB002024. হেতু আছে আৰু আমি বেংকটো বাকিখিনি তথ্য গম পোৱা নাই এতিয়া আমি কালি সাইবাৰ কাম এইটো পুলিচ ষ্টেচন তেওঁলোকৰ লগত যোগাযোগ কৰিছো তেওঁলোকে আছে বুলি কৈছে তেওঁলোকক মাটি পঠাইছে এতিয়া লুৰা দুখিয়াল লুৰা কিজন তালে যাবলৈও বহুত খৰচ হয় তেওঁলোকে ইনেই নিবনুৱা আৰু মই পাৰ্চনেলিও জানো তেওঁলোকৰ অৱস্থা খুব বেয়া এতিয়া সেইবিলাকত আমাৰ বহুত যুৱক হয়তো ফচিছে আপোনালোকৰ পৰা মই সঁহাৰি বিচাৰিছোঁ যাতে এইটো এটা এৱাৰনেছ হয় যাতে আমাৰবিলাকে আৰু একাউণ্টবিলাক মানে naukri.com হওক যি যেনেকুৱা ৱেবছাইট যি নাথাকক সেই যোৱা ৱেবছাইটবিলাকত তেওঁলোকে পেন কাৰ্ড বা কিয় বিচাৰে সেই বস্তুবোৰ কিয় বিচাৰে সেইটো বিচাৰ প্ৰয়োজন এটা চাকৰিৰ কাৰণে পেন কাৰ্ডৰ প্ৰয়োজন নহয় আৰু আমাৰ যুৱকসকলক সেইটো দিব নালাগে পেন কাৰ্ড আধাৰ কাৰ্ড এইবিলাক বস্তু পাৰ্চনেল বস্তু যাতে ৱেবছাইটবিলাকত আপলোড নকৰে মই যেতিয়া যিহেতু জবৰ প্ৰয়োজন হয় সেইটো কাৰণে naukri.com বা এইবিলাকত জব এপ্লাই কৰিছিলোঁ তেনেকৈ এপ্লাই কৰোঁতে মানে কোনোবা দুষ্টচক্ৰই প্ৰাইভেট জব তেনেকুৱা দুষ্টচক্ৰই মানে এই মোৰ পেন কাৰ্ড আধাৰ কাৰ্ড এইবিলাক পাই মেলি এটা বেংকত দিল্লীৰ কোনোবা এটা ব্ৰাঞ্চত একাউণ্ট খুলিছে সেই একাউণ্ট খুলি মানে বেলেগ মানুহৰ পৰা ফ্ৰড কৰি পইচা ট্ৰানজেকশ্যন কৰি আছে আৰু তেনেকৈ ট্ৰানজেকশ্যন কৰি থাকোঁতে কৰ্ণাটকৰ কোনোবা এডোখৰ জেগাৰ মানে ডিষ্ট্ৰিক্টৰ কিবা বেলগবি বুলি ডিষ্ট্ৰিক্ট এখনত এটা কেছ ৰেজিষ্টাৰ হৈছে সেই ৰেজিষ্টাৰ মতে যোৱা শুকুৰবাৰ দিনাখন মোলৈ এখন কৰ্ণাটকৰ পুলিচে নটিছ দিয়ে আৰু সেই নটিছৰ মতেহে জানো যে মোৰ লগত এনেকুৱা এটা ঘটনা হৈ আছে হয় হয় চাইবাৰ ক্ৰাইমত মই গম পোৱা নাছিলোঁ সেই নটিছখন পাইহে গম পাইছোঁ যে এনেকুৱা হৈ আছে ফ্ৰডকে একাউণ্ট খুলি আছে আৰু ট্ৰানজেকশ্যন কৰিছে মই এতিয়া বৰ্তমান কথা পাতি আছোঁ উকিলবিলাকৰ লগত মানে আমাৰ যিহেতু আমাৰ যোৰহাটৰ উকিলৰ লগত কিন্তু সদ্যহতে যাতে কেছটো ইয়াতো যদি ছল্ভ কৰিব পাৰি মই মানে সেইটোৱে সহায় বিচাৰিছোঁ তালে যোৱাটো ইমান ফটককেতো সম্ভৱ নহয় সাতদিনৰ ভিতৰত মাতিছে এতিয়াতো আজি ছদিনমান হৈ গ'ল আৰু তোমাৰ ধৰি লওক তোমাৰ লগত যিহেতু ফ্ৰড কৰিছে তোমাৰ ফালৰ পৰাও ইয়াত এজাহাৰ দিছে নেকি হয় দিয়া হৈছিলে হৈছে মই দিছোঁ পৰহি এখন এজাহাৰ দিয়া হৈছে আমাৰ লোকেল থানাতে লিচুবাৰী থানাত আৰু মই এইটোৱে বিচাৰোঁ যাতে মোৰ লগত আজি সেইটো হৈছে আৰু বেলেগ যাতে বেলেগৰ লগত এনেকুৱা নহওক অঁ হয় অঁ আজি মোৰ লগত হৈছে আন আনদিনাখন যাতে বেলেগৰ কাৰোবাৰ লগতো হ'ব পাৰে তেনেকুৱা